নমস্কাৰ বন্ধুসকল, অসমীয়া থলুৱা খাদ্যৰ ভিতৰত মেটেকা ফুল হৈছে অন্যতম সোৱাদ লগা খাদ্য নহয়নে? সকলোৱে জানে এই মেটেকা ফুল বিভিন্ন ধৰণে বনাব পাৰি, কিন্তু মই আজি একেবাৰে শুকানকৈ ভাজিম। গতিকে ধুনীয়াকৈ অলাগতিয়াল বাকলিবোৰ এৰুৱাই ল'লো আৰু ৩-৪ বাৰ পানী সলনি কৰি ধুই ল'লো ধুনীয়াকৈ। প্ৰায়ে আকৌ মেটেকা ফুল মাছ, কণ বিলাহীৰ লগতে বনায়, কিন্তু মই আজি এনেকৈ ভাজিম, একেবাৰে চিম্পুলকৈ। প্ৰথমতে গৰম তেলত জোখমতে নিমখ দিলোঁ, তাৰপিছত অকণমান হালধি দি মেটেকা ফুলখিনিও দি দিলোঁ আৰু এইখিনি অলপ সময় ভাজি ল'ম। আপোনালোকে এনেকৈ সুধাকৈ ভাজি খাই নাই বাৰু? কমেণ্ট কৰিবচোন। নাই খোৱা যদি খাই চাব, একেবাৰে কণী ভাজিটোৰ দৰে লাগে। আৰু এই অকণমান ৰেড চিলি পাউডাৰ দিছোঁ আৰু বেলেগ একো দিবলৈ প্ৰয়োজন নাই, মাত্ৰ এইখিনি ৰঙাকৈ ভাজি ল'লে হৈ যাব। মেটেকা ফুল মাছৰ লগত বনাই বুলি গম পাওঁ, কিন্তু আৰু কি লগত বনায় বাৰু? আপোনালোকে জানে যদি কমেণ্ট কৰিবচোন দেই। আৰু ইয়াৰ ফুলপাহ যেতিয়া সম্পূৰ্ণকৈ ফুলি যায়, দেখিবলৈ যে ইমান মৰম লগা হয়। এইফালে আমাৰ মেটেকা ফুলৰ ভাজিও ৰেডি হৈ গ'ল। বন্ধুসকল, আপোনালোকেও এনেকৈ ভাজি খাব আৰু এনেকুৱা হেল্ডি ৰেচিপিৰ কাৰণে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব।